নিশ্চয়কৈ এতিয়া দেখিবলৈ পোৱা গৈছে প্ৰাৰ্থীসকলৰ নিৰ্বাচনী প্ৰচাৰ অব্যাহত আছে আৰু দৰং ওদালগুৰি লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াই আজি দলগাঁৱত প্ৰচাৰ অভিযান আৰম্ভ কৰিছে, যিহেতু এই দলগাঁও সমষ্টি কংগ্ৰেছ আৰু এ আই ডি এফৰ দুৰ্গ বুলি কোৱা যায় আৰু বিশেষকৈ এ আই ডি এফৰ দুৰ্গ এই দলগাঁও সমষ্টিত আজি দেখিবলৈ পোৱা গৈছে। দৰং ওদালগুৰি লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থীগৰাকীয়ে প্ৰচাৰ অভিযান আৰম্ভ কৰিছে। নিশ্চিতভাৱে মানে যিটো ভাইব্ৰেশ্যন সংখ্যাগুৰু অঞ্চলত একেই ভাইব্ৰেশ্যন আমি সংখ্যালঘু অঞ্চলতো দেখিবলৈ পাইছোঁ। আজি সকলোৱে হিলদল ভাঙি স্বতঃস্ফূৰ্তভাৱে সংখ্যালঘু ৰাইজো ওলাই আহিছে। কংগ্ৰেছ বা বি পি এফ বা এ আই ইউ ডি এফে তেওঁলোকে যিটো অংক কৰি আছে যে দলগাঁও সমষ্টিক লৈ তেওঁলোকৰ অংক কেৱল, দলগাঁও সমষ্টিটো এইবাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া বা ভাৰতীয় জনতা পাৰ্টী মিত্ৰজোঁটে এইবাৰ নভবা নুশুনা ফলাফল এইবাৰ লাভ কৰিব, অৰ্থাৎ ভাৰতীয় জনতা পাৰ্টীয়ে বা এন ডি এ এইবাৰ এই সংখ্যালঘু অধ্যুষিত দলগাঁও সমষ্টিত এইবাৰ কমেও মানে 60-70% ভোট লাভ কৰিব। দেখিবলৈ পাইছোঁ দুৰ্গ বুলি কোৱা যায় এ আই ডি এফৰ দুৰ্গ, কংগ্ৰেছৰ দুৰ্গ, দলগাঁও দুৰ্গ, এতিয়াতো ক'ত কি দুৰ্গ? আজি দেখিছে যে হাজাৰ হাজাৰ আজি আজি মাইনৰিটি মানুহে আজি যোগদান কৰিছে, কিয় দুৰ্গ? দুৰ্গ থাকিলে তেওঁলোকৰ এটা মাইনৰিটি মানুহ দেখাব নালাগিছিল। আজি ইয়াত 70% মাইনৰিটি মানুহ, আজি ইয়াত দেখাই দিয়ক আপোনালোকে এইবিলাক মাইনৰিটি মানুহ এইবিলাক চব এইবিলাকো দেখাই দিয়ক। এইবিলাক আপোনালোকে এতিয়া কংগ্ৰেছত আছে নেকি? কোনোবা আছে নেকি? কোনোবা ইউ ডি এফ কংগ্ৰেছ কৰিব নেকি? ভোট দিব, বিজেপিক ভোট দিব, মই কোৱা কথা নহয়, এইটো ৰাইজে কৈছে। বিশেষকৈ কংগ্ৰেছৰ কথাবিলাক এইটো আহক দাদা আহক জনাব চাহ আহক আৰু কৈছোঁৱে যে আচলতে হাজাৰ হাজাৰ লোক ইয়াতে ওলাই আহিছে, জনাব চাহেবে কাক ভোট দিব আপোনালোকে? কংগ্ৰেছক দিব নেকি আৰু ইউ ডি এফক? ঠিক আছে, ইয়াতে কংগ্ৰেছে অধিক ভোট পাওঁ বুলি তেওঁলোকে দাবী কৰিছে, দলগাঁৱত আমি অধিক ভোট পাম কংগ্ৰেছে দাবী কৰিছে, এতিয়া ৰাইজে কৈ আছে নহয়, মই কি ক'ম? কংগ্ৰেছৰ শোচনীয় পৰাজয় মই কৈছোঁ নহয়, কংগ্ৰেছে এনেকুৱা নাক কাটা যাব কংগ্ৰেছৰ এইবাৰ এইটো সমষ্টিত ভাবিব নোৱাৰিব, তাৰমানে কংগ্ৰেছে ভাবিব নোৱাৰে। আমি নাই বিজেপি কামৰ ওপৰত আমি ডিমাণ্ড কৰোঁ, বিজেপি বিজেপিক এনে চেহেৰাত আমি নেদাওঁ, এয়া ডিম কাম কৰি দেখুৱাইছে, চাকৰি দিছে ফ্ৰী, চাউলৰ কাৰ্ড দিছে ফ্ৰী, অৰুণোদয় দিছে আৰু আপোনাৰ পি এম কিষাণ দিছে, আৰু মুছলমান বুলি এওঁক দিয়া নাই, হিন্দু বুলি এজনক দিছে, এনেকুৱা ধৰণৰ কথা নহয়, সমান ভাৱ, সবকা সাথ সবকা বিকাশ, এই বুলি আমি মুছলমান মাইনৰিটি মানুহে বিজেপিক ভোট দি ই ভি এম মেচিনখন একদম বেয়া কৰি পেলাব। হাজাৰ হাজাৰ লোক ওলাই আহিছে আৰু কৈছোঁ যে কংগ্ৰেছ আৰু যি কংগ্ৰেছ আৰু এ আই ডি এফৰ দুৰ্গ বুলি কোৱা এই দলগাঁও সমষ্টি আজি বৃহৎ সভা অনুষ্ঠিত কৰিছে বিজেপি আৰু দলগাঁও সমষ্টিত হাজাৰ হাজাৰ লোক ওলাই আহি সকলোৱে এই ধৰণে সমৰ্থন জনোৱা দেখিবলৈ পোৱা গৈছে। দৰঙৰ যি দলগাঁও সমষ্টি বিশেষকৈ এই দলগাঁও সমষ্টিত দেখিবলৈ পোৱা গৈছে এতিয়া হাজাৰ হাজাৰ লোক ওলাই আহি দিলীপ শইকীয়াক সমৰ্থন কৰিছে। আমি কথা পাতিম যিহেতু কিমান লোক আজি প্ৰায় 500ৰো অধিক আপোনাৰ বিজেপি দলত যোগদান কৰিছে, বিশেষ কৰি মাইনৰিটি মানুহ, ইয়াতে কোনো হিন্দু মানুহ নাই, গোটেই ইছলাম ধৰ্মাৱলম্বী ব্যক্তিসকলে আজি বিজেপিত জইন কৰিছে। এইবাৰ দলগাঁও সমষ্টিত আপোনাৰ কোনো কংগ্ৰেছ আৰু এ ইউ ডি এফ নাই, সকলোৱে বিজেপিক ভোট দিব। এ ইউ ডি এফৰ প্ৰাৰ্থীগৰাকী এ ইউ ডি এফৰ যিগৰাকী এম এল এ তেওঁ কৈ আছে যে বি পি এফক ভোট দিব, তেওঁলোকৰ কথা নুশুনে, এইবাৰ বদৰুদ্দিন আজমলৰ এইবাৰ কোনো কথাই নুশুনে, সকলো ৰাইজে আপোনালোকে গম পাইছে গোটেই অসমৰ মুছলমান ৰাইজৰ লগত দলবায়ৰ ইছলাম ৰাইজে আপোনাৰ এইবাৰ দিলীপ শইকীয়া ডাঙৰীয়াক অধিক ভোটত জিকাব, ইয়াৰ পৰা 1,00,000তকৈ অধিক ভোটত আপোনাক নিশ্চয় জনাইছোঁ আৰু কৈছোঁ যে হাজাৰ হাজাৰ লোক আজি দলগাঁও সমষ্টিত আচলতে বহুসংখ্যক লোকে জইন কৰিছে বিজেপিত আৰু বৃহৎ নিৰ্বাচনী সভা অনুষ্ঠিত কৰা হৈছিল দলগাঁৱত আৰু এই নিৰ্বাচনী সভাত বৃহৎ সংখ্যক লোকে বিশেষকৈ সংখ্যালঘু লোকে ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিছে আৰু এয়ে যিয়ে যিগৰাকী প্ৰাৰ্থীগৰাকীয়ে এইমানে উল্লেখ কৰিছে এয়া আচলতে কংগ্ৰেছ বা এ আই ডি এফৰ কাৰণে প্ৰত্যাহ্বান হৈ পৰিব।